नमस्कार रिपोर्टर्स फाइल स्वागतम स्टुडियोत मैं पार्थप्रतिम शर्मा। 5G आहि आछे ভাল খবর। 5G লৈ আছে বহু আশা আছে শঙ্কা আৰু ইয়াৰ বহু অন্তৰালৰ সবিশেষ। আজি সকলোবোৰ কথালৈ আপোনাৰ কাষলৈ আমি আহিছোঁ যে 5G গুৱাহাটীলৈ যে আহিছে, গুৱাহাটীৰ কোন কোন ঠাইলৈ 5G আহিছে, আপুনি আপোনাৰ স্মাৰ্টফোনটোত 5G কেনেধৰণে সংলগ্ন কৰিব পাৰিব আৰু ইয়াৰ সুবিধা সব ল'ব পাৰিব, বা বিশ্বৰ সৰ্বত্ৰ চলি থকা 5G লৈ যিসমূহ শংকা আছে সেই শংকাসমূহৰ পৰা পৰিত্ৰাণ কেনেধৰণে পাব পাৰি, বা সেই শংকাসমূহ কিমান দূৰ সঁচা বা কিমান দূৰ উৰা বাতৰি। আমি গ্ৰাফিক্স পেজৰ সৈতে কেইটামান কথা আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে গুৱাহাটী মহানগৰীত কেইবাটাও প্ৰান্তত আৰম্ভ হ'ল 5G সেৱা। জিঅ'ক চেৰ পেলাই ভাৰতী এয়াৰটেলে আৰম্ভ কৰিলে সেৱা। 4G-তকৈ 20-30 গুণ অধিক দ্ৰুত হ'ব এই 5G সেৱা। কিন্তু ক'ত ক'ত উপলব্ধ হ'ব 5G সেৱা সেই লৈ সকলোৰে মনত এতিয়া প্ৰশ্ন। বিশেষকৈ মহানগৰীত যদি 5G সেৱা উপলব্ধ হ'ব, আপোনালোক সকলো মহানগৰীকে এই সেৱা উপলব্ধ হ'বনে সকলোৰে বাবা, বা কোন কোন ঠাইত এই সেৱা উপলব্ধ হ'ব সেই লৈ সকলোৰে মনত প্ৰশ্ন আছে। আমি যদি আপোনালোকক এই মুহূৰ্তত জনাওঁ, GS ৰোড, GMCH, দিছপুৰ কলেজ, গণেশগুৰিত এই সেৱা উপলব্ধ হ'ব, অৰ্থাৎ ইয়াৰ বাসিন্দাসকলে সেৱা উপভোগ কৰিব পাৰিব। সমান্তৰালভাৱে খ্ৰীষ্টান বস্তি, শ্ৰীনগৰ, জু ৰোডতো উপলব্ধ হ'ব এতিয়াৰে পৰা 5G সেৱা। একেদৰে লাচিত নগৰ, উলুবাৰী, ভঙাগড়, বেলতলাতো 5G সেৱা উপলব্ধ হ'ব। গতিকে ইয়াৰ বাসিন্দাসকলে এই সেৱা উপলব্ধ তেওঁলোকৰ বাবে যিহেতু হ'ব, কেনেধৰণে লাভ কৰিব পাৰিব। কিন্তু প্ৰশ্ন উত্থাপন হৈছে, আপুনি কেনেকৈ লাভ কৰিব এই সেৱা? গুৱাহাটীৰ মহানগৰীৰ কেইবাটাও প্ৰান্তত 5G সেৱা আৰম্ভ হ'ব বুলি আমি ইতিমধ্যে উল্লেখ কৰিছোঁ, কিন্তু সেই সেৱা আপুনি কেনেকৈ লাভ কৰিব সেই লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে নিশ্চয়কৈ আপোনাৰ মনত। আমি সেই সকলো কথা আপোনাৰ কাষলৈ লৈ আনিম। বৰ্তমান সময়ত আমি IIT গুৱাহাটীৰ টেলিকমিউনিকেশ্যন যি বিভাগ আছে সেই বিভাগটোৰ সহকাৰী অধ্যাপক সলিল কাশ্যপৰ কাষলৈ যাব বিচাৰিছোঁ। তেওঁ সেই সন্দৰ্ভত মত পোষণ কৰিছে যে কেনেধৰণে আপুনি এই সুবিধাসমূহ লাভ কৰিব, তেওঁ মন্তব্য শুনাব বিচাৰিছোঁ। 5G সাৰ্ভিচেছ আনে চে ডেফিনেটলি লাইফ উইল ইম্প্ৰুভ हर सेक्टर में। डेटा रेट्स बढ़ जाएगा, आप ऑनलाइन ट्रांजैक्शंस फास्टर कर पाएंगे, अपलोड ऑफ एनी डेटा, फोटोज़ हो या वीडियोज़ हो, दैट विल बी मच फास्टर। कोई भी ऑनलाइन मीटिंग्स विल बी लाइक मोर कंफर्टेबल, यू विल गेट हायर डेटा रेट, है ना। वीडियो कॉन्फ्रेंसिंग पॉसिबल हो पाएगा, तो डेफिनेटली लाइफ विल सी अ पैराडाइम शिफ्ट अलग अलग सेक्टर्स में, चाहे वो हेल्थ सेक्टर हो, एजुकेशन सेक्टर हो, एग्रीकल्चर सेक्टर हो। एक ही टाइम पे मल्टीपल डिवाइसेस कनेक्ट कर पाएंगे नेटवर्क में। आपका स्मार्टफोन हो गया, आपका मोबाइल फ़ोन हो गया, लैपटॉप, टैबलेट, साइमल्टेनियसली बहुत सारे डिवाइसेस को आप नेटवर्क से कनेक्ट कर पाएंगे और सर्विसेस ले पाएंगे। रोल आउट हो गया है, ऑलरेडी गुवाहाटी में लॉन्च हो गया है, तो फुल कवरेज पॉसिबल होने के लिए आई थिंक 6 महीने से 1 साल लग सकता है। मोस्टली 5G सर्विसेज अवेल करने के लिए आपके पास 5G इनेबल्ड हैंडसेट होना चाहिए, हैंडसेट में वो फीचर्स होना चाहिए। आई थिंक सिम कार्ड्स, 4G सिम कार्ड्स में भी 5G कैपेबिलिटी है, तो सिम कार्ड अपग्रेड प्रॉब्लम नहीं होना चाहिए। बट हाँ, आपको हैंडसेट ऐसा लेना होगा जो 5G इनेबल्ड। আহি পৰিছে আন কিছু প্ৰসংগ। 2020 চনৰ আৰম্ভণিতে যেতিয়া ক'ভিড মহামাৰীয়ে বিশ্বত ত্ৰাহি মধুসূদন দেখুৱাইছিল, বিশ্বৰ ভিন্ন ঠাইৰ পৰা আহিছিল 5G মোবাইল টাৱাৰত আক্ৰমণৰ খবৰ। বিশেষকৈ এপ্ৰিল আৰু মে' মাহত ব্ৰিটেইনৰ 77টা মোবাইল টাৱাৰত জুই লগাই দিয়া হৈছিল। নেডাৰলেণ্ড, ইটালী, বেলজিয়াম, চাইপ্ৰাছ, ফ্ৰান্সকে ধৰি ইউৰোপৰ বহু ঠাইত এনেবোৰ বিক্ষিপ্ত ঘটনা সংঘটিত হৈছিল। ইয়াৰ কাৰণ আছিল কিছুমান উৰা বাতৰি। বিশেষকৈ মহামাৰীৰ দ্ৰুত সংক্ৰমণৰ অন্যতম কাৰণ এই 5G নেটৱৰ্ক বুলি বহুতে সন্দেহ কৰিছিল, কিয়নো সেই সময়ত এনেধৰণৰ দুৰূহ অৱস্থা হৈছিল যে সেই অৱস্থাৰ পৰা সাম কাটি সাধাৰণ লোকসকলে পৰিত্ৰাণ পাবলৈ তেওঁলোকে বিভিন্ন ধৰণৰ চিন্তা চৰ্চা কৰিছিল। শেহতীয়াকৈ আপোনালোকে যদি মনত পেলায় যে চীনক বহুতেই দোষাৰোপ কৰিব বিচাৰিছিল ক'ভিড মহামাৰীৰ বিতাৰক হিচাপে, আৰু সমান্তৰালভাৱে এনে কেতবোৰ উৰা বাতৰি ওলাই পৰিছিল যে 5G নেটৱৰ্ক বা এনেধৰণৰ যিসমূহ ৰেডিয়েশ্যন আছে সেই ৰেডিয়েশ্যনসমূহে মানুহৰ যি মহামাৰীৰ সংক্ৰমণৰ দ্বাৰা সংক্ৰমিত হৈছে সেই মহামাৰীৰ ক্ষেত্ৰত অৰিহণা যোগাব পাৰে। গতিকে এনে কেতবোৰ উৰা বাতৰিয়ে সমগ্ৰ বিশ্বত বিয়পি পৰা পৰিলক্ষিত হৈছে।
আৰু এই কথা তড়িৎ গতিত বিয়পি পৰিছিল সামাজিক মাধ্যমৰ যোগেদি। যিহেতু শেহতীয়াকৈ আমি দেখি আহিছোঁ যিকোনো এটা ইস্যু যদি সামাজিক মাধ্যমত অধিক হাৰত বিয়পি পৰে সেই ইস্যুৱে মানুহৰ মন মগজুত এনেধৰণে ক্ৰীড়া কৰে যে সেই ক্ৰীড়াৰ পৰা মানুহে পৰিত্ৰাণ নাপায়, গতিকে তেওঁলোকে যিকোনো ধৰণৰ একশ্যন ল'ব বিচাৰে। তেনেধৰণৰ ঘটনাই হৈছিল ব্ৰিটেইনত। আমি উল্লেখ কৰা ধৰণে 77টাকৈ মোবাইল টাৱাৰ ভাঙি ধ্বংস কৰি দিয়া হৈছিল ব্ৰিটেইনত। এইখিনিতে আহি পৰে কেইটামান প্ৰশ্ন। আমি সেই প্ৰশ্নসমূহ কি আপোনালোকৰ মাজত দেখুৱাব বিচাৰিছোঁ। প্ৰশ্নসমূহ এনেধৰণৰ যে 5G-ক লৈ মানৱ সভ্যতাৰ মাজত ভয় কিয়? এক ভয় আহি পৰিছে 5G-ক লৈ মানৱ সভ্যতাৰ মাজত, সেই সময়ত ভয় কিয় আহিছে, এই ভয় কিমানখিনি সত্য বা কিমানখিনি উৰা বাতৰিয়ে যোগান ধৰিছে, বা কিয় বিশ্বজুৰি প্ৰসাৰতা লাভ কৰিছিল এই সমগ্ৰ বিষয়টোৱে, কিয় বিশ্ব স্বাস্থ্য সংস্থা অথবা বিশ্লেষকে কেনেধৰণৰ মন্তব্য দিছিল, সেই সমগ্ৰ বিষয় আজিৰ এই ৰিপৰ্টাৰ্ছ ফাইলত আমি সাঙুৰি ল'ম। লগতে অসমৰ পাৰিপাৰ্শ্বিকতাৰ বাবে কিমান সুবিধাজনক 5G, এইসমূহ প্ৰশ্ন আমি পুনৰবাৰ যদি আপোনালোকৰ আগত উত্থাপন কৰোঁ, সেই প্ৰশ্নসমূহৰ গৃহাৰ্থ আপোনালোকে বুজি উঠিব যে 5G-ক লৈ মানৱ সভ্যতাৰ মাজত ভয় আহি পৰিছে। আমি যদি ব্ৰিটেইনৰ ঘটনাৰ কথাই উল্লেখ কৰোঁ, সেই ভয় কিয় আহি পৰিছে এই মুহূৰ্তত এক ডাঙৰ প্ৰশ্ন। একেদৰে এই 5G কিমান সুৰক্ষা থকা বা 5G-য়ে কেনেধৰণৰ বিপদ নমাই আনিব পাৰে মানৱ সভ্যতালৈ, সেইলৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। গতিকে এই সমগ্ৰ বিষয়বোৰ আজিৰ ৰিপৰ্টাৰ্ছ ফাইলৰ আমাৰ এক গুৰুত্বপূৰ্ণ বিষয় হিচাপে আমি বাছি লৈছোঁ আপোনালোকৰ বাবে। যিহেতু গুৱাহাটীত ইতিমধ্যে আহি পৰিছে 5G, সকলোৱে বিচাৰিছে 5G-ৰ সুবিধাসমূহ তেওঁলোকৰ স্মাৰ্টফোনত উপলব্ধ হওক, কিন্তু কেনেধৰণে সেই 5G-ৰ সুবিধাসমূহ উপলব্ধ হ'ব তাক লৈ এতিয়া সাধাৰণ লোকে বহু প্ৰশ্ন মনত অৱতাৰণা হৈছে। উল্লেখনীয়ভাৱে আমি যদি কওঁ 3G 4G-ৰ দৰে 5G-ও এক মোবাইল নেটৱৰ্ক বা মোবাইল নেটৱৰ্ক সেৱা, যাক কোৱা হৈছে জেনেৰেশ্যন ট্যাকটিক বুলি। 5G-য়ে যে কেৱল একে সময়তে অধিক ব্যৱহাৰকাৰী কানেক্ট বা সংযোগ কৰিব পাৰে তেনে নহয়, ই অধিক ডেটাও সামৰি ল'ব আৰু ধাৰণ কৰিব অৰ্থাৎ হেণ্ডেল কৰিব পাৰে। আৰু তাৰ বাবে কেইটামান তথ্য আমি আপোনালোকৰ আগত দাঙি ধৰিব লাগিব। সেই তথ্যসমূহৰ দ্বাৰা আপোনালোকে সুস্পষ্ট এটা ধাৰণা গঠন কৰি ল'ব পাৰিব যে 5G-য়ে কিমান ডেটা সামৰি ল'ব পাৰে, ব্যৱহাৰকাৰীক কানেক্ট বা সংযোগ 5G-য়ে কেনেধৰণে কৰিব পাৰে, আৰু 5G-য়ে যে কেৱল একে সময়তে অধিক ব্যৱহাৰকাৰীক কানেক্ট বা সংযোগ কৰিব পাৰে তেনে নহয়, 5G-য়ে অধিক ডাটা সামৰি আপোনাৰ যি নেটৱৰ্কৰ এক সুবিধা সেই সুবিধা অত্যাধিক হাৰলৈ বা উচ্চতম শিখৰলৈ লৈ যাব পাৰে। আৰু বহু দেশত এতিয়া সেয়ে উপলব্ধ হৈছে 5G, দেশৰ প্ৰান্তে প্ৰান্তে 5G-য়ে প্ৰসাৰতা লাভ কৰিছে। আমি গ্ৰাফিক্স পেডৰ সৈতে কেইটামান কথা আপোনালোকক এই মুহূৰ্তত দেখাব বিচাৰিছোঁ যে কি তুলনা হ'ব পাৰে 4G-ৰ সৈতে। 5G-ত গ্ৰাহকে 30 মিলি ছেকেণ্ডতে সঁহাৰি লাভ কৰিব পাৰে, আনহাতে 5G-য়ে সঁহাৰিৰ বাবে সময় লয় মাত্ৰ 1 মিলি ছেকেণ্ড। 4G-ত থাকে অধিক ইণ্টাৰনেট ট্ৰেফিক আৰু 5G-য়ে অতি সাৱলীলভাৱে চম্ভালিব পাৰে এনে পৰিস্থিতি। বিভিন্ন সময়ত আপুনি যেতিয়া কোনো ধৰণৰ ডেটা এনালাইচিচ কৰে বা যিকোনো ধৰণৰ ডেটাৰ কাম আপোনাৰ কম্পিউটাৰ বা স্মাৰ্টফোনটোত কৰে, তেতিয়া বিভিন্ন ধৰণৰ নেটৱৰ্ক ট্ৰেফিক আপোনালোকে দেখিবলৈ পায়। গতিকে সেই ট্ৰেফিকবোৰৰ পৰা আঁতৰিবলৈ 5G-য়ে আপোনালোকক সহায় কৰিব, আৰু ইয়াৰ মূল কাৰণ হৈছে অধিক ফ্ৰিকুৱেঞ্চি, অৰ্থাৎ 5G-ৰ ফ্ৰিকুৱেঞ্চি যথেষ্ট বেছি। 4G-য়ে 6 GHz-তকৈ কম ফ্ৰিকুৱেঞ্চি ব্যৱহাৰ কৰে, আৰু তাৰ পৰৱৰ্তী সময়ত আমি যদি 5G-ক এতিয়া চাবলৈ যাওঁ, 5G-য়ে 30-300 GHz ফ্ৰিকুৱেঞ্চিত কাম কৰে। আৰু 2020 চনৰ এক তথ্য অনুসৰি ভাৰতৰ মুম্বাই আৰু দিল্লীত 5G-ৰ আন্তঃগাঁথনি নিৰ্মাণৰ খৰচ প্ৰায় 10,000 কোটি টকা। আমি ভাৰতৰ প্ৰেক্ষাপটত এতিয়া 5G-ৰ কথাখিনি চাব বিচাৰিছোঁ। ভাৰতৰ প্ৰেক্ষাপটত যেতিয়া 5G-ৰ কথাখিনি আমি চাবলৈ যাম, তেতিয়া দেখিম যে মুম্বাই আৰু দিল্লীত যেতিয়া 5G-ৰ আন্তঃগাঁথনি নিৰ্মাণ কৰা হৈছিল, তাৰ খৰচ পৰিছিল প্ৰায় 10,000 কোটি টকা। আৰু ইয়াৰ পৰাই অনুমান কৰিব পাৰি যে সমগ্ৰ বিশ্বত 5G স্থাপনৰ বাবে খৰচ কিমান হ'ব পাৰে। এতিয়া কথা হ'ল, ইমান ব্যয়বহুল পদ্ধতিৰে মানুহৰ বাবে নিৰ্মাণ কৰা এক নেটৱৰ্ক ব্যৱস্থা আকৌ মানৱ সভ্যতাৰ বাবে বিপদজনক বুলি কয় এচামে, এয়া কিমান সত্য বা কিমান শতাংশ সত্য? 2014 চনত বিশ্ব স্বাস্থ্য সংস্থাৰ এক প্ৰতিবেদনত কোৱা হৈছিল যে মোবাইলৰ পৰিমিত ব্যৱহাৰে মানুহৰ স্বাস্থ্যত কোনো প্ৰতিকূল প্ৰভাৱ নেপেলায়, কিন্তু সেয়া আছিল 3G-ৰ সময়। গতিকে আজিৰ তাৰিখত সাধাৰণ লোকসকলে এনে প্ৰতিবেদন 5G-ৰ ক্ষেত্ৰতো প্ৰযোজ্য হৈ থাকিব বুলি আশ্বস্ত হ'ব নোৱাৰিটো স্বাভাৱিক কথা। আনকি আৰম্ভণিৰ পৰাই নেটৱৰ্কৰ এই ব্যৱস্থাক লৈ সাধাৰণ লোকৰ মাজত আছিল বহু ওজৰ আপত্তি, আৰু ইয়াৰ বহু বৈজ্ঞানিক কাৰণো আছে। আমি সেই সকলো বৈজ্ঞানিক কাৰণ আলোচনা কৰিম, আৰু ইয়াৰ বৈজ্ঞানিক কাৰণবোৰ যদি আমি চাবলৈ যাওঁ, এটা উদাহৰণেৰে এই বৈজ্ঞানিক কাৰণসমূহ আমি বুজাব লাগিব
যে আমি যেতিয়া মাইক্ৰোৱেভত খাদ্য ৰান্ধো তেতিয়া কি হয়? মাইক্ৰোৱেভত আমি যেতিয়া খাদ্য ৰান্ধো কম পৰিসৰত এটা ইলেক্ট্ৰোমেগনেটিক স্পেকট্ৰামত মাইক্ৰোৱেভ ফ্ৰিকুৱেন্সি ৰিলিজ হয় আৰু খাদ্যৰ টিছুবোৰ পুৰিবলৈ অৰ্থাৎ সিজিবলৈ আৰম্ভ কৰে। এতিয়া লক্ষণীয় বিষয়টো এইটো যে ইলেক্ট্ৰোমেগনেটিক স্পেকট্ৰামত মাইক্ৰোৱেভ ফ্ৰিকুৱেন্সি আৰু মোবাইল টেকনিকত ব্যৱহাৰ হোৱা ফ্ৰিকুৱেন্সিৰ যি ধাৰণা সেই ধাৰণা পাই ওচৰা ওচৰি। কিন্তু মাইক্ৰোৱেভৰ দৰে নহৈ মোবাইল ফোনৰ ফ্ৰিকুৱেন্সিত এই কথা ধ্যানত ৰখা হৈছে যে ৰেডিয়েশ্যনৰ পৰা হিট বা উষ্ণতা উৎপন্ন নহয়। এই ৰেডিয়েশ্যন যদিহে ইলেক্ট্ৰনবোৰ বাহিৰলৈ আনে তেন্তে ইয়াৰ পৰা উৎপন্ন হোৱা উত্তাপে মানৱ শৰীৰত কেঞ্চাৰৰ সৃষ্টি কৰিব পাৰে। ইয়াক কোৱা হয় আয়োনাইজিং ৰেডিয়েশ্যন। কিন্তু আমি এইমাত্ৰ উল্লেখ কৰি যোৱা ৰেডিয়েশ্যনসমূহ নন আয়োনাইজিং ৰেডিয়েশ্যনৰ শাৰীত পৰে। এই বৈজ্ঞানিকসকলে ইতিমধ্যে পুষ্টি কৰিছে। গতিকে এনে ৰেডিয়েশ্যনে মানৱ শৰীৰত কেঞ্চাৰৰ সৃষ্টি নকৰে বুলি তেওঁলোকে এক বিশেষ প্ৰতিবেদনত জানিবলৈ গৈছে। অৰ্থাৎ 4G তুলনাত 5G ফ্ৰিকুৱেন্সি যথেষ্ট বেছি হলেও ই মানৱ শৰীৰৰ টিছু নষ্ট কৰিব নোৱাৰে। আৰু এই কথা কেৱল আমাৰ নহয়, IIT গুৱাহাটীৰ টেলিকমিউনিকেশ্যন বিভাগৰ সহকাৰী অধ্যাপক সলিল কাশ্যপে ইয়াকো কৈছে যে 5G যেতিয়া এই ব্যৱস্থাসমূহ নতুনকৈ প্ৰৱৰ্তন কৰিছে তেতিয়া সেই ব্যৱস্থাসমূহত সেই ক্ৰুটিসমূহ নৰখাকৈ তেওঁলোকে টেকনিকেলি ইয়াক উন্নত কৰিবলৈ বা অধিক সুদূৰ প্ৰসাৰী কৰিবলৈ ব্যৱস্থা কৰিছে। গতিকে দ্বিতীয়তে কি কৈছিল সলিল কাশ্যপে, সেই দ্বিতীয় মন্তব্য তেওঁ শুনোৱাই ল'ব বিচাৰিছোঁ। नहीं, मोस्टली कोई भी टेक्नोलॉजी जब डिज़ाइन किया जाता है तो सारे रेगुलेशंस का ख्याल रखा जाता है, सो दैट इट डज़ नॉट हार्म ह्यूमन एनिमल्स बर्ड्स, है ना। तो मोस्टली जो भी टेक्नोलॉजीज़ हैं 5G के पीछे, चाहे वो मैसिव माइमो बेस स्टेशंस हो या मिलीमीटर वेव्स हो, ये टेक्नोलॉजीज़ मतलब इस ढंग से डिज़ाइन की गई हैं ताकि ये रेगुलेशंस को फॉलो करें, जो भी रेगुलेशंस हैं, और इन जनरल वो ह्यूमन बीइंग्स एनिमल्स या बर्ड्स को हार्म नहीं करेंगे। मतलब आपका ओपिनियन है या हम नहीं करेंगे? नहीं, यह हार्मफुल नहीं होगा, क्योंकि जो टेक्नोलॉजी डिजाइन की जाती है कोई भी, वो इन बातों को ध्यान में रख के की जाती है ताकि रेडिएशन लेवल जो रेगुलेशन सेट करता है उसके अनुसार। আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে আজি এই বিষয় নিৰ্বাচন কৰাৰ আমাৰ মূল উপলক্ষ্যটোৱে হৈছে যে অসমলৈ ইতিমধ্যে আহিছে 5G আৰু গুৱাহাটীত উপলব্ধ হৈছে বহুকেইটা স্থানত। গতিকে এই 5G বিশ্ববাসীয়ে শংকা কৰাৰ ধৰণে অসমৰ পাৰিপাৰ্শ্বিকতাত কেতবোৰ দুৰপ্ৰভাৱ পেলাব পাৰে নেকি? গতিকে আজি আমাৰ অনুষ্ঠানলৈ আমি আমন্ত্ৰণ জনাই আনিছোঁ পক্ষী বিশেষজ্ঞ ডক্টৰ নীলোৎপল মহন্ত। নীলোৎপল, আপোনাক আমি স্বাগতম জনাইছোঁ। ধন্যবাদ। গতিকে আমি 5G কথা পাতি আছোঁ, 5G অসমলৈ আহিছে, অসমলৈ অহাৰ পিছত বহুতে এই সুবিধা ল'বলৈ এক প্ৰকাৰ আগবাঢ়ি আহিছে, তেওঁলোকে ভাল পাইছে, বহুখিনি তেওঁলোকে সুবিধা পাব। আমি ইতিমধ্যে কথাখিনি উল্লেখ কৰিছোঁ বা আপুনিও নিশ্চয় এই বিষয়খিনিক লৈ জ্ঞাত। কিন্তু ইতিমধ্যে প্ৰতিবেদনৰ কথা আমি জনাইছোঁ যে মানৱ শৰীৰত ঠিক তেনেধৰণে নন আয়োনাইজিং ৰিফ্লেক্টিং হোৱাৰ কাৰণে বস্তুখিনি মানৱ শৰীৰত তেনেধৰণৰ অসুবিধা নকৰে। কিন্তু এইখিনিতে এটা কথা আমি ক'ব লাগিব যে কোনো এটা বস্তু নিশ্চিত ৰূপত সুৰক্ষিত হয় বুলি আমি ন দি ক'ব নোৱাৰোঁ, বিশেষকৈ অসমৰ ক্ষেত্ৰত যদি সেই বিষয়টো চাওঁ। আপুনি এজন পক্ষী বিশেষজ্ঞ বা পক্ষীৰ ওপৰত আপুনি বিভিন্ন ঠাইত ঘূৰি ফুৰে, পক্ষীৰ জীৱনকাল বা পক্ষীৰ বিলুপ্তিকৰণ কেনেধৰণে হয় আপুনি দেখিছে। শেহতীয়াকৈ NKTV আপোনাৰ সৈতে কথা পাতিছিলে যেতিয়া টংলাত বহু পক্ষী নিধন হৈছিলে, ঠিক তেনেদৰে আজি আমি কথা পাতিব পাৰি খুজিছোঁ আপোনাৰ সৈতে যে এই 5G আমাৰ যি পক্ষীকুল আছে বা বন্যপ্ৰাণী আছে অসমৰ বিশেষকৈ পাৰিপাৰ্শ্বিকতাত তাত কেনেধৰণৰ প্ৰভাৱ পেলাব? মূলতে প্ৰথমতে মই এটা কথাই ক'ম, আপুনি ক'লে যে WHO-এ কৈছে যে মানুহৰ শৰীৰত কোনো ধৰণৰ অপকাৰ সৃষ্টি নকৰে, তেওঁলোকে কৈয়ে দিছে যে মানুহৰ শৰীৰত। আমি সিমানখিনি আমি গৱেষণা কৰিছিলোঁ যে পক্ষীকুল বা জীৱকুলক কিবা তেওঁলোকে এই 5G কি ধৰণে বিনষ্ট কৰিব পাৰে। চ' মই যদি কিছুমান গৱেষণা পত্ৰলৈ যাওঁ, গৱেষণা পত্ৰ কিছুমানত মই পঢ়িবলৈ পাইছোঁ যে চ' মই গৱেষণা পত্ৰ কিছুমানত মই পঢ়িবলৈ পাইছোঁ যে মানে কি হয় আচলতে যে পক্ষীবিলাকৰ যি ধৰক কণী হয় সেই কণী তেওঁলোকৰ বহুত কম সময়ত তেওঁ সেই কণীবিলাকৰ যিবিলাক যিটো খোলা থাকে সেই খোলাটো ইলেক্ট্ৰমেগনেটিক ৰেডিয়েশ্যনৰ কাৰণে পাতল হৈ পৰে। চ' পাতল হৈ পৰাৰ সেই কাৰণতে কি হয় আচলতে যে সেইবিলাক খুব মানে জন্ম হোৱাৰ আগে আগে ফাটি যায়, ফাটি যোৱাৰ ফলত সিহঁতৰ জন্ম ভাল মানে ভাল মৃত্যু হয়, জন্ম হৈ খুব সোনকালে প্ৰিমেচিয়'ৰ মৃত্যু হয়। চ' এইটো মই এটা আচলতে গৱেষণা পত্ৰত পঢ়িবলৈ পোৱা কথা। আৰু মই বিশেষকৈ এটা কথা মোৰ আজি মনলৈ আহি আছে, মই যিটো ক'ব বিচাৰিছোঁ কি হয় আচলতে আমাৰ পক্ষী জীৱকুলত দুই ধৰণৰ জীৱ জন্তু থাকে।
এটাক আমি কওঁ জেনেৰেলিষ্ট স্পেচিছ আৰু এটাক কওঁ আমি স্পেচিয়েলিষ্ট স্পেচিছ। চ' জেনেৰেলিষ্টবিলাক এনেকুৱা ধৰণৰ স্পেচিছ যিবিলাক মানে খুব এটা বহল পৰিসৰৰ মাজত জীয়াই থাকিব পাৰে, তো তেওঁলোকৰ যিটো মানে পৰিৱেশৰ প্ৰয়োজনীয়তা সেইখিনি যথেষ্ট বহল। আৰু যিখিনি স্পেচি আমাৰ যিখিনি স্পেচিফিক স্পেচিছ বুলি আমি কওঁ স্পেচিয়েলিষ্ট স্পেচিছ, চ' সেই স্পেচিয়েলিষ্ট স্পেচিছবিলাক কি হয় তাহাঁতৰ যিটো প্ৰয়োজনীয়তা তাহাঁতৰ জীয়াই থকাৰ যিখিনি প্ৰয়োজনীয়তা সেইখিনি খুবেই সূক্ষ্ম, তাহাঁতৰ মানে খুব এটা সৰু পৰিধিৰ মাজত তেওঁলোকে জীয়াই থাকে। চ' এতিয়া কি হয় আচলতে আমি জানো যে জেনেৰেলিষ্ট স্পেচিছ বুলি ক'লে কাউৰী, কাউৰীক হয়তো এনেকুৱা ধৰণৰ সমস্যাই তেওঁলোকক ইমান এটা বা 4G হওক 5G হওক বৰ বিশেষ এটা সমস্যা নকৰিব পাৰে, কিন্তু এই যিবিলাক স্পেচিয়েলিষ্ট স্পেচিছ সেই স্পেচিয়েলিষ্ট স্পেচিছবিলাকক মই নিশ্চিতভাৱে ক'ব পাৰোঁ যে সেই স্পেচিয়েলিষ্ট স্পেচিছবিলাকৰ বিলুপ্তিকৰণৰ কাৰণো হয়তো হৈ উঠিব পাৰে এই ইলেক্ট্ৰমেগনেটিক ৰেডিয়েশ্যন, মই সেইধৰণে ভাবোঁ। নীলপল মহন্ত, মই আপোনাক এই মুহূৰ্তত ক'ব পাৰিম, আপুনি যিহেতু এজন গুৱাহাটীৰ বাসিন্দা বৰ্তমান সময়ত আৰু গুৱাহাটীত আপোনাৰ সকলো ধৰণৰ ৰিচাৰ্চৰ কামতো 5G প্ৰয়োজন হ'ব, গতিকে 5G অহাৰ ক্ষেত্ৰত এই সুবিধাখিনিৰ ক্ষেত্ৰত আপুনি কেনেধৰণৰ সুবিধা লাভ কৰিছে? মই এটা কথাই ক'ব বিচাৰোঁ যে মোৰ এতিয়ালৈকে 4G যি নেটৱৰ্ক আছিলে সেইটোতো মই সুবিধাখিনি পায়েই আছিলোঁ। চ' হয়তো 5G হ'লে কিছুমান বস্তু অলপমান ফাষ্ট হ'ব। এতিয়া মই এটাই কথা ক'ব বিচাৰোঁ যে 5G হওক 4G হওক মই ভাবোঁ তাৰ যিখিনি মানে প্ৰপাৰ যিখিনি গৱেষণাৰ প্ৰয়োজন সেই গৱেষণাটো আচলতে কৰিবলৈ এতিয়াও আমাৰ বহুতখিনি বাকী আছে। সেই গৱেষণাৰ অন্তৰালৰ পিছতহে মই ক'ব পাৰিম আচলতে মানে কি ধৰণে পক্ষীকুল বা যুৱকুলক ই বিনষ্ট কৰিব পাৰে। বাকী যদি মই ক'বলৈ যাওঁ হয় বহুত ধৰণে আমাক সুবিধা কৰিব পাৰে, ৰিচাৰ্চৰ ক্ষেত্ৰত আমাক বহুতখিনি আমাৰ সুবিধা হ'ব পাৰে, যিহেতু আমি কেতিয়াবা যেতিয়াই আমি বহুত কিছুমান ডেটা আমি ডাউনলোড কৰিবলগীয়া হয় যিবিলাকৰ বহুত হেভি ডেটা থাকে, ধৰক এটা এটা ফাইল 2GB 5GB বা কেতিয়াবা 70-80GBলৈকে হ'ব পাৰে, চ' তেনেকুৱা ধৰণৰ ফাইলবিলাক আমাৰ ডাউনলোড কৰাত আমাৰ খুব সুবিধা হ'ব পাৰে। হয়, আৰু গুৰুত্বপূৰ্ণ বিষয়টো আমি যদি পুনৰবাৰ চাওঁ যে মুম্বাই বা দিল্লীত যেতিয়া 5G ইনষ্টল কৰা হৈছিলে তেতিয়া ইয়াৰ যি খৰচ আছিলে সেই খৰচৰ পৰা অনুমান কৰিব পাৰি যে বিশ্বত কিমান এই খৰচ হ'ব পাৰে 5G স্থাপনৰ ক্ষেত্ৰত, আৰু এই খৰচৰ পৰিপ্ৰেক্ষিতত 5G সুবিধা কিমান লাভ কৰিব পাৰে সাধাৰণ লোকসকলে। গতিকে ব্যয়বহুল পদ্ধতিৰে মানুহৰ বাবে নিৰ্মাণ কৰা এক নেটৱৰ্ক ব্যৱস্থা মানৱ সভ্যতাৰ বাবে বিপদজনক বুলি বহুতে কিন্তু এতিয়াও কৈ আছে। আমি আগতে উল্লেখ কৰিছোঁ যে ব্ৰিটেইনত প্ৰায় 77টাকৈ 5G টাৱাৰ জ্বলাই ধ্বংস কৰি দিয়া হৈছিল, আৰু সেই সময়ছোৱা এনেকুৱা ধৰণৰ আছিল 2020 কোভিডৰ ভৰপক সময়, বহু লোকৰ মৃত্যু হৈছিল বিশ্বত, আৰু কোভিডৰ ভৰপত সময় সেইসকল লোকৰ যেতিয়া মৃত্যু হৈছিল তেওঁলোকে ভাবিবলৈ বাধ্য হৈছিল যে 5G নেটৱৰ্কৰ যি ফ্ৰিকুৱেঞ্চি বা ৰেডিয়েশ্যন সেই ৰেডিয়েশ্যনে মানৱ সভ্যতাত নিশেষ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ ভূমিকা গ্ৰহণ কৰিছিল নেকি। গতিকে তেওঁলোকৰ সেই চিন্তাধাৰাসমূহো উল্লেখনীয়। আপুনি যদি মন কৰে শেহতীয়াকৈ আমি দেখিছিলোঁ যে জুহি চাওলাই 2020 চনৰ পৰা পেটিশ্যন দিয়া আৰম্ভ কৰিছে সুপ্ৰিম কোৰ্টত যে 5G নেটৱৰ্কে তেওঁলোকৰ যি পৰিৱেশৰ পাৰিপাৰ্শ্বিকতা তাত প্ৰভাৱ পেলাব। বিশেষকৈ তেওঁলোকে এক মেচিন যোগে চাইছিল যে তেওঁলোকৰ ঘৰত কিমান ৰেডিয়েশ্যন বৰ্তমান সময়ত আছে আৰু সেই ৰেডিয়েশ্যনে কেনেকুৱা ধৰণৰ প্ৰভাৱ পেলাব পাৰে। তেতিয়া তেওঁ বহু বৈজ্ঞানিক পৰ্যায়ৰ লোকৰ পৰা পাইছিল এনেধৰণৰ কিছু তথ্য যে তেওঁলোকৰ ঘৰত বহু ৰেডিয়েশ্যন আছে, তেওঁলোকৰ কণমানী সন্তানক সেই ৰেডিয়েশ্যনৰ দ্বাৰা প্ৰভাৱ পেলাব পাৰে। গতিকে সেইসকল লোকে যিসকলে পেটিশ্যন দি আছে তেওঁলোকো জনা শুনা লোক। গতিকে এই যিটো সংঘৰ্ষ বা কনফ্লিক্ট এক প্ৰকাৰ আমি সুবিধা, আমি যেনেদৰে উল্লেখ কৰিছোঁ দিল্লী বা মুম্বাইত প্ৰায় 10,000 কোটি টকাৰে ব্যয়বহুল প্ৰচেষ্টাৰে আৰম্ভ কৰা হৈছে 5G, সেই ব্যৱস্থাটোক নুই কৰি এছামে যেতিয়া 5G বিৰুদ্ধে লাগি আছে, গতিকে সংঘৰ্ষটোৰ ক্ষেত্ৰত তেওঁলোকৰ যি ধাৰণা তাক আমি সম্পূৰ্ণৰূপে নিশ্চয় নস্যাৎ কৰিব নোৱাৰোঁ, কি কয় আপুনি? আপুনি সত্য কথাই কৈছে, আমি তেওঁলোকৰ ধাৰণাটোকো আমি সম্পূৰ্ণৰূপে নুই কৰিব এটা কাৰণেই নোৱাৰোঁ যে যিধৰণে এনেকুৱা কিছুমান ৰিচাৰ্চ হৈছে, এনেকুৱা কিছুমান গৱেষণা হৈছে য'ত কোৱা হৈছে যে 5G কোনো ধৰণৰ ইমপ্লিক মানে কোনো ধৰণৰ প্ৰব্লেম নকৰে, সেইধৰণে সমসাময়িকভাৱে কিছুমান এনেকুৱা ৰিচাৰ্চো হৈছে যিবিলাকে কৈ আহিছে যে 5G কাৰণে বহুতখিনি পশু পক্ষীৰ অপকাৰ হ'ব পাৰে, মানুহৰ অপকাৰ হ'ব পাৰে। এতিয়া মানে এইখন এখন তোলাচানীৰ দৰে, মানে এইটো এটা মানে সাংঘাতিক ধৰণে এটা মানে আজি যেনেকৈ আমি কথা পাতিছোঁ এইটো হয়তো চাগে আমি 10 বছৰ কথা পাতি থাকিলেও কেতিয়াও শেষ নোহোৱা এটা টপিক, কেতিয়াও সম্পূৰ্ণ ধৰণে আমি শেষ কৰি তুলিব নোৱাৰোঁ যে কোনটো ভাল আচলতে। এখন এখন তোলাচানী মই তেনেকৈ আমি যদি ক'ব খোজোঁ প্ৰত্যেকটো বস্তুৰে এটা ভাল গুণ বা বেয়া দিশ থাকে, কিন্তু এটা কথা মহন্ত ডাঙৰীয়া আপুনি অনুভৱ কৰিছে নিশ্চয় যে 5G যদি সেই ব্যয়বহুল প্ৰচেষ্টাৰে আৰম্ভ কৰাৰ পিছতো ভাৰতত বা বিশ্বৰ অন্য ঠাইত 5G বিকলো হৈ যায় তেতিয়া মানৱ সভ্যতাৰ কোনো ধৰণৰ কিন্তু অসুবিধা নহয়। কিন্তু সমান্তৰালভাৱে যদি 5G কাৰণে আমি এক সম্পূৰ্ণ এক গৱেষণা নকৰি 5G যদি ব্যৱহাৰ কৰোঁ তাৰে যদি পক্ষীকুল বা মানৱ সমাজত বা বন্যপ্ৰাণীৰ ওপৰত বিৰূপ প্ৰভাৱ পেলায়
তেতিয়া সেই যে প্রজন্মটো পক্ষীকুল বা মানব সভ্যতার বা বন্যপ্রাণীর ধ্বংস হয়ে যাব তাক কিন্তু আমি ঘুরাই নাপাও। গতিকে আপনি এজন ওয়াইল্ড লাইফ অ্যাক্টিভিস্ট হিসাবে বা পক্ষীকুলের উপর গবেষণা করে থাকা ব্যক্তি হিসাবে যখন গবেষক আছে যখন এই 5G সেবা এটা উপলব্ধ করেছে বা তার উপর বহুখিন গবেষণা বা রিসার্চ করেছে তেওঁলোকলে কি আহ্বান জানাব বিচার? মানে এটাই আহ্বান জানাব বিচার, আপনি IIT-র এজন আমার স্যারের একটা আপনি বাইক দেখাইছিলেন, তেওঁ এটা বড় সুন্দরভাবে তেওঁ কৈছিলে যে 5G ব্যবহারে কোনো ধরনের প্রবলেম ক্রিয়েট নকরে, কোনো ধরনের সমস্যার সৃষ্টি নকরে। মানে এটা কথাই মানে আমার সকল রিসার্চার সকল গবেষক এটাই অনুরোধ জানাম যে আমার ধরক বিভিন্ন বেলেগ বেলেগ যিখিনি জায়গা আমি গবেষক আছে, কোনোবা হয়তো টেকনোলজির হব পারে, কোনোবা টেলিকমিউনিকেশনের হব পারে, কোনোবা পক্ষীর হয়তো হব পারে, হয়তো কোনোবা জীবকুলের হয়তো হব পারে, সকলে লগ হয়ে এটা ধরনের গবেষণার প্রয়োজন হয়েছে। তেওঁলোকে লগ হয়ে যাতে এটা ইন্টারডিসিপ্লিনারি একটা রিসার্চ একটা যদি করে তেতিয়াহে হয়তো আসলে আমি একটা বিশেষ পর্যায়ত গিয়ে উপনীত হম, আমি কব পারিম আসলে যে কোনটো ফালে চুলা চানিখন বেশি গধুর। গতিকে আমি এই ক্ষেত্রত চাইছো এজন পক্ষী বিশেষজ্ঞ যে বন্যপ্রাণীর ওতপ্রোতভাবে জড়িত থাকে, তেওঁ নিশা হলেই হাবিত গৈ সেই বন্যপ্রাণীসমূহের কেতিয়াবা যদি ফটো লয় কেতিয়াবা খোঁজ চিনাক্ত করে, গতিকে সেই সময়ের দ্বারা যাতে বন্যপ্রাণীসকলের একটা প্রজন্ম কেতিয়াও কোনো কারণত ধ্বংস হয়ে না যায়। এনেকে বিশ্বত বহু প্রান্তত বহু লোক আছে যে বন্যপ্রাণী বা পরিবেশ পারিপার্শ্বিকতা বা মানব সভ্যতার কারণে উদ্বিগ্ন। বর্তমান সময়ত আমি যেমানে উন্নতি নেদেখো কিয় সেই উন্নতিয়ে মানব সভ্যতার যাতে কোনো কারণত কোনো ধরনের বিরূপ প্রভাব পেলাব নয় সেই সকলক লই সেই সমূহ কথাক লই বহু লোক এই বিশ্বত উদ্বিগ্ন আর ইয়াক লৈ কাম করে আছে। গতিকে তেওঁলোকে আহ্বান জানাইছে আজির তারিখত সেই সকল লোকক যখন লোকে এই রেডিয়েশন বা নন আয়োনাইজিং বা আয়োনাইজিং যে রেডিয়েশন আছে যখন মানব সভ্যতা বা পক্ষীকুলের কোনো ধরনের অপকার সাধিব পারে বা নয় ক্যান্সার সৃষ্টি করব পারে বা নয় এই সমূহের উপর এক সুদূর প্রসারী গবেষণার প্রয়োজন আছে। অন্যথা 4G বা 5G যখন দৌড় সেই দৌড়ত আমি যথেষ্ট উন্নতি লাভ করলেও আমার হাততে বিচরা সকল বস্তু পালেও ভবিষ্যতে কিন্তু মানব সভ্যতার উপর বিরূপ প্রভাব পড়লে আমি একটা মানব সভ্যতা যদি হেরুয়াই পেলাও বা একটা পক্ষীকুলের প্রজন্ম যদি হেরুয়াই পেলাও তারপর আমি কোনো কারণতে উভতি আহিব নোৱাৰিম। গতিকে এই ক্ষেত্রত আমি আপনার পর আকৌ এবার ঘুরি আহিছো, আমার অনুষ্ঠান সামরিব হয়েছে। গতিকে এই যে ফ্রিকুয়েন্সি বা রেডিয়েশনের কথা আমি পাতিছো, সেই রেডিয়েশন বা ফ্রিকুয়েন্সিয়ে মানুষের শরীরত ক্যান্সারের প্রভাব পেলায় বলেও বহুতে অভিযোগ উত্থাপন করব পারে। গতিকে সেই অভিযোগের পর পরিত্রাণ পাবলৈ আমার হাতত ডক্টর সকলে বা চিকিৎসক সকলে নিশ্চয় কোনো ধরনের পরামর্শ দিব পারে। যদি আমি মোবাইল ব্যবহার করো পরিমিত অবস্থাত যদি ব্যবহার করো, আমি হেডফোন লগাই যদি গোটেই রাতে আজিকালি শুই থাকার একটা অভ্যাস দেখা যায়, গতিকে তারপর যদি আমি পরিত্রাণ পাব পারো। ইতিমধ্যে WHO-এ বিশ্ব স্বাস্থ্য সংস্থায় কৈছে বলে আমি জানাইছো যে পরিমিত অবস্থাত মোবাইল ব্যবহার করলে মোবাইলে মানুষের শরীরত বিরূপ প্রভাব নেপেলায়। গতিকে পরিমিত অবস্থাটা আপনার মতে কেনে ধরনের হব পারে? সেটু যদি কবলে যাও তেতিয়াহলে 5G প্রয়োজনে কিয়? মানে 4G আমি যথেষ্ট স্পিড পাই আছিল, আমি তো আমার মানুষের প্রয়োজনের কারণে আমি উপরে গৈ আছো, মানুষের মন নভরে বলে মন নভরে 6G আহিব 7G আহিব, এতিয়া আপনার যেটা সীমিত মানে লেভেল আছে সেটা 300 GHz লৈকে করা আছে, এটাতো ম্যাক্সিমাম লিমিট। এটা কোয়া আপনার প্রতিবেদন আপনি কলে যে 300 GHz লৈকে ব্যবহার করব, তার মানে ম্যাক্সিমাম লিমিট লৈকে ব্যবহার করব যত মানুষের ক্ষতি নহয়। আমি কেনেকৈ কব পাৰিম যে কোবাত বেছিকৈ অকণমান ইউজ হৈ নাযাব পাৰে, কোবাত চাগে নেটৱৰ্ক কম কাৰণে যদি অকণমান বেছিকৈ GHz ইউজ কৰি দিয়া যায়। চ' সেই ধৰণৰ মই ভাবোঁ যে হয় যি ধৰণে আপুনি কৈছে যে আমি এটা লিমিটেড ইউজ কৰিলোঁ আমি কম হ'ব পাৰে, কিন্তু পক্ষীকুলে কেনেকৈ মানে পক্ষীকুল বা জীৱকুলৰ যিটো প্ৰভাৱ হ'ব সেইটো আমাৰ কাৰণেহে হ'ব আচলতে। আমি পক্ষীকুল বা জীৱকুলক গৈ ক'ব নোৱাৰোঁ তোমালোকে মোবাইলটো কমকৈ ইউজ কৰা বা তোমালোকে টিভিটো কমকৈ ইউজ কৰা, সেইটো আমিহে একচুৱেলি আচলতে সেইটো কৰিব লাগিব যাতে আমাৰ চাৰিওফালে থকা যিটো পৰিৱেশ সেই পৰিৱেশ যাতে সুন্দৰভাৱে থাকে। ধন্যবাদ জনাইছোঁ আপোনাক তিলোপল মহন্ত, আপুনি সময় দিলে আৰু তেওঁ কোৱাৰ ধৰণে পক্ষীকুল বা অন্যান্য যি জীৱকুল আছে সেই জীৱকুলে মোবাইল ব্যৱহাৰ নকৰে, তেওঁলোকক 5G বা 4G প্ৰয়োজন নহয়, প্রয়োজন হয় মানুহক, মন নভরে মানুহর। গতিকে মানুহ এই সুবিধাসমূহ লওয়ার ক্ষেত্রত যদি আমার পরিবেশের পারিপার্শ্বিকতা বা যিসমূহে আমাক উৎসাহ দি জিয়াই রাখিছে, যিসমূহ নহলে আমার জীবনের গতি নচলে, সেইসমূহর উপর যদি বিরূপ প্রভাব পেলায় তেন্তে এনে উন্নতির কারণেই বা কি? বিচারের প্রয়োজন এতিয়াও আছে, গতিকে সেই বিচার আমার মনত থাকাটো প্রয়োজন। তার মাঝে মাঝে যদি আমি উন্নতি লভো তেন্তে সমগ্র বিশ্বর বাবে ই ক্ষতিকারক নহয় এক ভাল খবর হব।
रिपोर्टर्स फाइलर पर आज मैं पार्थ विदाय लैस पुनः आन एटी खंडर लग पार प्रतिश्रुति धन्यवाद।